নমস্কাৰ ইয়াৰ বিয়লি খবৰ ষ্টুডিঅ'ত মই ৰস্মিতা গোস্বামী পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো পদক লাভ ভাৰতৰ হৈ শ্বুটাৰ মানু ভাকেৰৰ প্ৰথমটো পদক লাভ মহিলাৰ দহ মিটাৰ এয়াৰ পিষ্টলত ব্ৰঞ্জৰ পদক লাভ কৰিছে মিনুৱে পুনৰবাৰ জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ পেৰিছ অলিম্পিকত ভাৰতৰ প্ৰথমটো পদক লাভ এটা ভাল খবৰ ভাৰতৰ বাবে ভাৰতৰ হৈ শ্বুটাৰ মানু ভাকেৰৰ প্ৰথমটো পদক লাভ মহিলাৰ দহ মিটাৰ এয়াৰ পিষ্টলত ব্ৰঞ্জৰ পদক লাভ কৰিছে মনু ভাকেৰে পেৰিছ অলিম্পিকত ভাৰতৰ হৈ প্ৰথমটো পদক লাভ কৰিছে মনু ভাকেৰে ভাৰতৰ হৈ শ্বুটাৰ মনু ভাকেৰ এই প্ৰথমটো পদক লাভ মহিলাৰ দহ মিটাৰ এয়াৰ পিষ্টলত ব্ৰঞ্জৰ পদক লাভ কৰি ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনিছে মনু ভাকেৰে পেৰিছ অলিম্পিকত ইতিমধ্যেই আমি জনাইছোঁ যে প্ৰথমটো পদক ভাৰতৰ প্ৰথমটো পদক লাভ কৰিছে মনু ভাখেৰে ভাৰতৰ শৈশ্যুটাৰ মনু ভাখেৰৰ এই প্ৰথমটো পদক লাভ কৰিছে মহিলাৰ দহ মিটাৰ এয়াৰ পিছত ব্ৰঞ্জৰ পদক লাভ কৰিছে মনু ভাখেৰে আৰু ইতিমধ্যে পেৰিছত আৰম্ভ হৈ আছে অলিম্পিক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু ইতিমধ্যে ভাৰতৰ হৈ কেইবাগৰাকীও খেলুৱৈ এইবাৰ ভাৰতলৈ গৌৰৱ কঢ়িয়াই অনাৰ সম্ভাৱনা আছে আৰু ভাৰতৰ শইশ্যুতাৰ মনু ভাখেৰ প্ৰথমটো পদক লাভ কৰিছে আৰু এই পদকৰ পিছত এই পদক তালিকাত বৰ্তমান ভাৰতৰ নাম অন্তৰ্ভুক্ত হৈছে মানু ভাকেৰে প্ৰথমটো পদক লাভ কৰিছে ভাৰতে হয় পেৰিচ অলিম্পিক আৰম্ভ হৈছে ছাব্বিশ তাৰিখৰ পৰা আৰু এই পেৰিচ অলিম্পিকতে ভাৰতবৰ্ষৰ কাৰণে আহিছে মানুহে আন্তঃৰাষ্ট্ৰীয় শ্বুটাৰ আৰু যোৱাকালিও আমি ব্ৰেক কৰিছিলো যেতিয়া নিজৰ প্ৰাৰম্ভিক ৰাউণ্ডৰ পৰা ফাইনেল পৰ্যায়লৈ উপনীত হৈছিলে আৰু তেখেতৰ ইভেণ্টটো আছিলে মহিলাৰ দহ মিটাৰ ইয়াৰ পিষ্টল আৰু এই ইভেণ্টটোতে যিটো কোৰিয়ান দল চাউথ কোৰিয়াৰ পাৰ্টিচিপেণ্টে ফাৰ্ষ্ট প্ৰাইজ পাইছে আৰু আমি ভাৰতবৰ্ষই তৃতীয় স্থান পাবলৈ সক্ষম হৈছো আৰু এইখিনিতে আমি আমাৰ দৰ্শক জনাব বিচাৰিছো যে প্ৰথমৰ পৰাই ইয়াত খুব সুন্দৰকৈ ইয়াত দূৰত্বৰ খেলুৱৈ হওক বা চীনৰ খেলুৱৈ ইয়াতে বাকী দক্ষিণ কোৰিয়া খেলুৱৈ চীনৰ খেলুৱৈ এই ধৰণৰ খেলুৱৈ আছিলে কিন্তু প্ৰথম অৱস্থাৰ প্ৰায় যথেষ্ট ভাল খেলিছিলে আমাৰ মানুহবাসাৰে আৰু ইয়াত প্ৰথমটো যিটো আমি স্বৰ্ণ পদকৰ কথা কওঁ তেতিয়া টু ফ'ৰ থ্ৰী পইণ্টেৰে স্বৰ্ণ পদক পাইছিলে দক্ষিণ কোৰিয়াই আৰু ছেকেণ্ড চিলভাৰ মেডেলো পাইছিলে কিম ইয়েজি তেওঁ দক্ষিণ কোৰিয়াৰ কিন্তু আমি তেওঁলোকৰ লগত খুব ভাল সংঘৰ্ষ কৰিছিলো মিনুবাসেৰে আমি থাৰ্ড পজিশ্যন পাবলৈ সক্ষম হলো ব্ৰঞ্জ মেডেল আৰু তাৰপিছতে চতুৰ্থ স্থান ভিয়েটনামে পাইছে আমি খেলখন খুব সুন্দৰভাৱে আমি টেলিভিশ্যনৰ পদ্দাতে আমি চাই আছিলো আৰু আমি দেখিছিলো যে ভাৰতৰ যিগৰাকী মানুহবাসীৰ তেওঁ আহ দুশ একৈশ দশমিক সাত পইণ্ট তেওঁ লাভ কৰিছিলে গতিকে খুব এটা সুন্দৰ যিদৰে গ'ল্ড মেডেল পাইছিলে চাউথ কোৰিয়াৰ তেওঁ টু ফৰ্টি থ্ৰী মাৰিছে আমি টু টুৱেণ্টি ওৱান মাৰিছিলো ব্ৰঞ্জ মেডেল পালো গতিকে এইটো ভাৰতবৰ্ষৰ কাৰণে ভাল খবৰ আৰু কিছু সময় পিছতে টেবুল টেনিছত মণিকা পাটকাই তেওঁ টেবুলত প্ৰতিপক্ষৰ বিৰুদ্ধে টেবুল টেনিছ খেলিব আৰু লগতে আমি যোৱাকালি মেন হকী টিমে আমি জিকিছোঁ নিউজিলেণ্ডৰ বিৰুদ্ধে আৰু আমি বেডমিণ্টনতো আজি পি ভি সিন্ধুৱে আমি জিকিছোঁ গতিকে আজিৰ খেল আজিৰ খেল ভাৰতবৰ্ষৰ যিখিনি খেল আছিলে আমি এতিয়ালৈকে আনবিতে আছো গতিকে আমি গতিকে গোটেই এশ চল্লিছ কোটি এই জনসাধাৰণৰ দেশ ভাৰতবৰ্ষই আমি নিশ্চয় জনাইছো বিপুলে আশা কৰিছে যে পেৰিচ অলিম্পিকত এইবাৰ বেছি পদক আজৰি আনক ভাৰতৰ খেলুৱৈসকলে আৰু বৰ্তমান শ্বুটাৰ মানু ৰ প্ৰথমটো ব্ৰঞ্জৰ পদক লাভ কৰি ভাৰতৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত কৰিছে পেৰিছ অলিম্পিকত আৰু পেৰিছ অলিম্পিকৰ এখন যি তালিকা তাত বৰ্তমান ভাৰতৰ নাম অন্তৰ্ভুক্ত হৈছে শ্বুটাৰ মনোভাকেৰে ব্ৰঞ্জৰ পদক লাভ কৰিছে কৰিছে প্ৰথমটো পদক লাভ কৰিছে পেৰিছ অলিম্পিকত ভাৰতে বিশ্ব ঐতিহ্য ক্ষেত্ৰত চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে ৰাজ্যত এতিয়া আৰম্ভ হৈছে মৈদাম ৰাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰৰ সফলতা বুলি আখ্যা দিয়াৰ পিছতেই সৃষ্টি হৈছে মৈদাম ৰাজনীতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে এয়া সম্ভৱ হৈছে বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পিছতেই এতিয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে বিৰোধী বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছত ৰাজ্যত এতিয়া মৈদাম ৰাজনীতি আৰম্ভ হৈছে চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰ সফলতা বুলি আখ্যা দিয়াৰ পিছতেই সৃষ্টি হৈছে মৈদাম ৰাজনীতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে এয়া সম্ভৱ হৈছে বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ পিছতে এতিয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে বিৰোধী জাঙু খাই উঠিছে চৰাইদেউ মৈদামে লাভ কৰা বিশ্ব ঐতিহ্যৰ স্বীকৃতিৰ ক্ষেত্ৰত এটা বিশেষ দলৰ অৰিহণা নাই বুলি মন্তব্য কৰিছে সাংসদ গৌৰৱ গগৈয়ে এই ক্ষেত্ৰত কংগ্ৰেছৰো যথেষ্ট অৰিহণা আছে বুলি মন্তব্য কৰিছে সাংসদগৰাকীয়ে আমি জানো অসমীয়া ৰাইজে জানে যে চৰাইদেউ মৈদামৰ ক্ষেত্ৰত আমাৰ কংগ্ৰেছ চৰকাৰ যেতিয়া দুহেজাৰ তেৰ চনত আমি গোটেই কামখিনি আমাৰ দিনত আৰম্ভ হ'ল আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়ালৈ আমি চিঠি প্ৰেৰণ কৰিলোঁ আমাৰ চৰকাৰে আৰম্ভণিতে যিখিনি নিৰ্মাণৰ কাম কৰিব লাগে সেইখিনি আমি কৰিলোঁ ৰিপৰ্টবোৰ আমি বনালোঁ আৰু তাৰপিছত পৰৱৰ্তী যিখিনি আমাৰ কেন্দ্ৰীয় চৰকাৰ চৈধ্য চনত নতুন চৰকাৰ আহিলে ষোল্ল চনৰ পিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ চৰকাৰ আহিলে আৰু বৰ্তমানত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ গোটেই চৰকাৰবোৰে এই আমাৰ চৰাইদেউ মৈদামৰ ক্ষেত্ৰত যি তেওঁলোকে কৰিবলগীয়া আছিলে তেওঁলোকে আগবঢ়াব কিন্তু এনেকুৱা অপপ্ৰচাৰ হ'ব নালাগে যি এটা বিশেষ চৰকাৰ বা এটা বিশেষ ৰাজনৈতিক দলে গোটেই ৰাইজত লৈছে ইয়াত মই ভাবোঁ ৰাজনীতি কৰাটো উচিত নহয় চৰাইদেউ মৈদাম আমাৰ সকলো কোনো চৰকাৰৰ নহয় কোনো মুখ্যমন্ত্ৰীজনৰ নহয় কোনো দলৰ নহয় আৰু এয়া আৰম্ভণি দুহেজাৰ তেৰ চনত হৈছে সম্পূৰ্ণ দুহেজাৰ চৌব্বিছ চনত হৈছে ভবা নাছিলোঁ যে গৰুগৈ ডাঙৰীয়া ইমান এগৰাকী মানে পাতলীয়া একেবাৰে ডেফ নথকা চিন্তাৰ এগৰাকী ব্যক্তি বুলি মই তেখেতক ভবা নাছিলোঁ কাৰণ যোৰহাটৰ মানুহ ইমান ভোট দি পেলাই তেখেতক জিকাইছিলে তেখেতে ই চৰাইদেউ মৈদাম ক্ষেত্ৰখনক বিশ্ব ঐতিহ্য হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত ইয়াত দলীয় ৰাজনীতিটোৰ কথা ক'ৰ পৰা আনিলে মই এইটো ধৰিব নোৱাৰিলোঁ কাৰণ ইয়াত কোনো দলৰ কথাই নাই আমি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ নেতৃত্বত চৰকাৰ যদিও কেন্দ্ৰত আছে আমাৰ ৰাজ্যত আছে আমি কাহানিও কোৱা নাই আমি কোনো মানুহে কোৱা নাই যে এইটো আমি বিজেপিৰ মানুহে বিজেপি দলে কৰি আছোঁ আমি কৈছোঁ যে ভাৰত চৰকাৰৰ নেতৃত্বত হৈছে অসম চৰকাৰৰ নেতৃত্বত হৈছে ইয়াত কোনোবা দলে কৃতিত্ব ল'ব লগা একো নাই ইয়াত কংগ্ৰেছ দলে কৃতিত্ব ল'ব লগা কি আছে কংগ্ৰেছ দলে ইয়াত ক'ব লগা একোৱেই নাই আৰু সেইকাৰণে আমি ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ সভাপতিও আজি কোৱা নাই যে আমি আমাৰ দলে এইটো কৰি আছে আমি চৰকাৰখনে আমি চৰকাৰখনকহে আমি কৃতিত্ব প্ৰদান কৰিছোঁ অসমবাসী ৰাইজে যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই উদ্যোগখিনি নোলোৱা হ'লে আজি দছ ইয়াৰ প্ৰস্তুত কৰিবৰ কাৰণে বিছ পঁচিছ কোটি টকা চেংচন নিদিয়া হ'লে বা বি বিভাগীয় বিষয়াসকলক জড়িত নকৰা হ'লে আজি কাম ক'ত হ'ল হয় আৰু এই প্ৰস্তাৱটোকে নি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক কনভিনচ কৰোৱাই ভাৰতবৰ্ষৰ পৰা কেৱল এটা মাত্ৰ প্ৰবজেন নপঠিওৱা হ'লে আজিতো এইটো সম্ভৱেই নহয় অসমবাসীৰ বাবে এটা গৌৰৱৰ বিষয় আৰু ই যি কংগ্ৰেছ ই বিজেপি কোনো এইটো তেনেকৈ ভেদাভেদ কৰা উচিত নহয় আৰু সমগ্ৰ অসমবাসী ৰাইজ হিচাপে আমি ইয়াক আনন্দ উপভোগ কৰিব লাগে আৰু এইটো এটা অসমৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু মহান প্ৰাপ্তি বুলি আমি অনুভৱ কৰোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰে স্বয়ং নিজেই কৈছে ক্ৰেডিট ল'বলৈ যোৱা নাই তেওঁ কৈছে অসমবাসী ৰাইজৰ কাৰণে মোৰ কাৰ্যকালত এটা বৃহৎ প্ৰাপ্তি বুলি কৈছে মই কৰিলোঁ বুলি তেওঁ কোৱা নাই আৰু এনে ক্ষেত্ৰত আজি নাভোট নাচুত কথা এটা বিৰোধী দলৰ উপ দলপতি হিচাপে পাৰ্লিয়ামেণ্টত তেওঁ এইটো কথা কোৱাটো শুভা নাপায় হয় গৌৰৱ গগৈ এগৰাকী বলিষ্ঠ আৰু সক্ৰিয় সাংসদ তেওঁৰ টেলেণ্ট আছে তাক আমি স্বীকাৰ কৰোঁ যে আমি এটা ভাল সাংসদ হিচাপে তেখেতৰ ভৱিষ্যতটো উজ্জ্বল কামনা কৰোঁ কিন্তু এনেধৰণৰ তুলুঙা মন্তব্যবিলাক দিলে ৰাইজে তেওঁৰ যিটো ইণ্টেলেকচুৱেল তেওঁৰ যিটো বুদ্ধিজীৱীৰ যিটো শাৰীৰ পৰা তলত নামি আহিব তেওঁ খুব সতৰ্কতাৰে এইবিলাক কথা কোৱাটো উচিত একদম চাইল্ডিষ্ট বিহেভিয়াৰ বা বালকসুলভ মন্তব্য তেওঁ দিছে কাৰণ তেখেতসকলে পোন্ধৰ বছৰ অসমত কণ্টিনিউছলি চৰকাৰ আছিল সেইটো সময়ত কতোটো এটা চিঠি ইউনেস্ক'লৈ যোৱা আমি পৰিলক্ষিত নহ'ল আৰু তেখেতসকলে ভাবিছিলে যে এইটো কেতিয়াও নহ'ব সম্ভৱ নহ'ব সেইকাৰণে যদি আছিলে চিৰিজটো তেতিয়াই দেখুৱাব লাগিছিলে যেতিয়া আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইমান সুন্দৰভাৱে অসমক ইমান মৰম কৰিছে যে ভাৰতবৰ্ষৰ পৰা অকল এটাই পঠিয়াইছে ঐতিহ্য ক্ষেত্ৰৰ কাৰণে অকল চৰাইদেউ তেওঁ নিজৰ সমষ্টি বাৰাণসীৰ পৰাও পঠিয়াব পাৰিলে ঐতিহ্য ক্ষেত্ৰ হিচাপে সেইটো কৰি তেওঁ ইমান ত্যাগ আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অসমৰ কাৰণে চিন্তা কৰিছে আজিতো দহ বছৰ কাল অসমৰ পৰাই ৰাজ্যসভাৰ সাংসদ হৈ পেলাই মনমোহন সিং ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈছিল সেই সময়ত কিয় নকৰিলে আজি কৰিব নোৱাৰা কামবিলাকত মই তেখেতসকলক দেখিছোঁ ক্ৰেডিট ল'বলৈ কাৰণে আগবাঢ়ি আহে সেইটো উচিত নহয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাল কাম কৰিছে তেখেতে তেখেতৰ একক প্ৰচেষ্টাত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কনভিনচ কৰাব পাৰিছে যে এখন ঐতিহ্য ক্ষেত্ৰত পঠাবলগীয়া তেতিয়াও আমাৰ চৰাইদেউটো হাণ্ড্ৰেড পাৰ্চেণ্ট ছিয়'ৰ হ'ব যে আমি এইটো পাম তো গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো অনুৰোধ ৰক্ষা কৰিলে এটা কথাটোতো প্ৰমাণ হ'ল যে ডক্তৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ্যমন্ত্ৰীত্বৰ সময়ত চৰাইদেৱে ইউনেস্কত তালিকাত স্থান পালে এইটোতো আৰু কংগ্ৰেছৰ দিনত হোৱা নাই পোন্ধৰ বছৰ কংগ্ৰেছে শাসন কৰিলে কোনে প্ৰতিনিধিত্ব কৰিছিল আপোনালোকেও জানে যিজন ব্যক্তিয়ে আজি এনেকুৱা ধৰণৰ কথা ক'বলৈ গৈছে তেওঁলোকৰ কেন্দ্ৰত আছিল দহটা বছৰ শাসন ৰাজ্যত আছিল তিনিটা তাম শাসন কিয় এই কৃতিত্বটো লব নোৱাৰিলে সেইজন সেই সময়ত মনমোহন সিংটো ইয়াৰ পৰাই প্ৰতিনিধিত্ব কৰিছিল কব লাগে কাৰণে তেখেতসকলে কৈছে কাৰণ তেতিয়া তেখেতসকল বিপদত পৰিছে যিহেতু জনগোষ্ঠীৰ তেখেতৰ পিতৃৰ দিনত এই কামটো নহ'ল এতিয়া ডক্তৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনত এই কামটো হবলৈ সক্ষম হ'ল ইয়াত আমি ৰাজনীতি কৰা নাই সকলো দলৰ উৰ্ধত থাকে লগতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগতে তাই আহোম জনগোষ্ঠীক আমি ধন্যবাদ জ্ঞাপন কৰিছো কাৰণ তেওঁলোকৰ দীৰ্ঘদিনীয়া এটা চেষ্টাত আজি এইটো স্বীকৃতি পাবলৈ তালিকাত সক্ষম চৰাইদেউ মৈদামথলী বিশ্ব ঐতিহ্য ইউনেস্কোৰ ঘোষণা কৰিছে আৰু এইটো সম্পূৰ্ণ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই একক প্ৰপ'জেল আজিলৈকে কংগ্ৰেছ চৰকাৰ দিনত কোনো প্ৰপ'জেলেই দিয়া নাছিল আনকি চৰাইদেউ মৈদাম থলীটোৰ ক' যোন বফাৰ্কেশ্যনে হোৱা নাছিলে চৰকাৰৰ দিনত বিজেপি চৰকাৰ অহাৰ পাছত আমি নিজেই গভৰ্ণমেণ্টৰ ছাৰ্ভিয়া টীম আনি ষ্টেট চাৰ্ভিয়া টীম আনি ডিমাৰ্কেশ্যন কৰি নটিফিকেশ্যন কৰা হৈছে তাৰপিছতে এইবিলাক প্ৰপজেলৰ কাৰণে দছিয়াৰ কাম আৰম্ভ হৈছে আৰু লগে লগে এখনেই মাত্ৰ নমিনেশ্যন দিছে ভাৰতবৰ্ষৰ পৰা গতিকে এই কথাটোতো সকলোৱে জানে আজি পৃথিৱীয়ে জানে গতিকে এই ক্ৰেডিট সম্পূৰ্ণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ডাঙৰীয়া আৰু আমাৰ আৰ্কলজি টীমটোৰ গতিকেলৈ কংগ্ৰেছে অকল কথা কয় তেওঁলোকে একো কাম নকৰে তেওঁলোকে ষাঠি বছৰ এই মৈদাম চলি আজি কিবা এটা কণ্ট্ৰিবিউচন আছে বুলিয়ে আপোনালোকে ক'ব নোৱাৰে গতিকে এতিয়া এইবিলাক তেওঁলোকে স্বীকৃতি পোৱাৰ পাছত ক্ৰেডিট ল'বৰ কাৰণে জানো আমি কিন্তু তেওঁ যে ইয়াত কোনো ধৰণৰ তাত কোৱাত কোনো ধৰণৰ প্ৰপজেল চৰকাৰীভাৱে কোনো ধৰণৰ ইয়াত দেখা নগ'ল মোৰ কাষত বৰ্তমান আছে আটাচুৰ শিৱসাগৰ জিলাৰ যুটীয়া সম্পাদক পাৰ্থ গগৈ কি ক'ব এই বিষয়টোক লৈ বৰ্তমান ৰাজনীতিকৰণ আৰম্ভ হৈছে চাওক প্ৰথম প্ৰথমতে কাজিৰঙাৰ মানসৰ মানস কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মানস অভয়াৰণ্যৰ পিছত তৃতীয় অসমৰ মানে ভাৰতবৰ্ষৰ মানে আমাৰ তৃতীয় স্থান অসমৰ তৃতীয় স্থান হিচাপে মানে আমাৰ চৰাইদেউৰ ক্ষেত্ৰখন স্বীকৃতি কৰাৰ পৰা আমি এই হিচাপতে আমি সমূহ অসমবাসী ৰাইজক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সমান্তৰালকৈ এয়া মই এই চকতে ক'ব বিচাৰোঁ যে এয়া আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক শিতানত স্বীকৃতি হিচাপে প্ৰথম স্বীকৃতি পাইছে সাংস্কৃতিকভাৱে চৰাইদেউ মৈদমে কিন্তু অতি শেহতীয়াকৈ এই মৈদামক লৈ যি আচলতে আপুনি কোৱা ধৰণে যি কৰ্তৃত্বত লৈ তৰাজৰা আচলতে বিভিন্ন ৰাজনৈতিক মহলত চৰ্চা হৈছে এইটো কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰা ই অত্যন্ত বেছি দুৰ্ভাগ্যজনক যিটো সময়ত আচলতে আমি এই চৰাইদেউৰ মৈদামৰ সংৰক্ষণ অনাগত দিনত সংৰক্ষণ সভাবৰ্ধনৰ বৈজ্ঞানিক পদ্ধতিৰে ইয়াক কেনেধৰণৰ সভাবৰ্ধনে কৰি ৰাখিব পৰা যায় তাৰ ওপৰত আলোকপাত হ'বলৈ আলোচনা হ'ব লাগে তেনে সময়তে একাংশ আচলতে ৰাজনৈতিক নেতাই আচলতে অতি দৃষ্টিগতোভাৱে আচলতে কাৰোবাক সন্তুষ্ট কৰিবলৈ গৈ যে এটা চৰকাৰৰ গুণ বসানি কৰিবলৈ গৈ বা কাৰো কোনোবা মন্ত্ৰী বিধায়ক বা মুখ্যমন্ত্ৰী ডাঙৰীয়াক পদলেহন কৰিবলৈ গৈ আচলতে যেনেধৰণৰ কথা বতৰাবোৰ কৈছে আচলতে এই কথাবোৰ কোনো কাৰণে গ্ৰহণযোগ্য নহয় আৰু এই জয়তে আমি যিসকল মন্ত্ৰী বিধায়কে আচলতে এনেধৰণৰ কথা বতৰাবোৰ কৈছে তেওঁলোকক আমি অনুৰোধ জনাইছোঁ এই মুহূৰ্তত আচলতে সেই কথাবোৰটো আলোচনা হোৱাৰ বিষয়ে

এতিয়া কোনো ৰাজনৈতিক দলে যাতে ইয়াক লৈ বেছি ৰাজনীতি নকৰে তাৰ কাৰণে আপোনালোকৰ চেনেলৰ যোগেদি আমি তেখেতসকললৈ অনুৰোধ জনাইছোঁ বেছি ৰাজনীতিকৰণে সমাজৰ কোনো উন্নতি নকৰে যিহেতু এই বিশ্ব ঐতিহ্য ক্ষেত্ৰখন যিহেতু হৈছে ইয়াক সাংস্কৃতিক ক্ষেত্ৰ হিচাপে আৰ্থ সামাজিক ক্ষেত্ৰ হিচাপে সুন্দৰকৈ গঢ়ি তুলি সঁচা অৰ্থত অসম আৰু অসমীয়াৰ নাম যাতে বিশ্ব বুকত সোণালী আশেৰে লিখিত হয় তাৰ কাৰণে প্ৰচেষ্টা কৰিব লাগে বুলি আমি আপোনালোকৰ যোগেদি আহ্বান জনাইছোঁ হয় কৃতিত্বক লৈ টনা আজোৰা নকৰি দৃষ্টিগতভাৱে টনা আজোৰা নকৰি এই মৈদাম ক্ষেত্ৰসমূহ কিদৰে সঠিক সংৰক্ষণ কৰিব পাৰি সেইবিলাক বিষয়েহে আলোচনা কৰাৰ পোষকতা কৰিছে বিভিন্ন সচেতন নাগৰিক তথা দল সংগঠনে ইফালে মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি দিয়াৰ বাবে প্ৰচেষ্টা চলিছিল যদিও আজিলৈকে ৰাজনৈতিক ইছ্যু হৈ থাকিল এই স্বীকৃতি ঊনৈছশ ছয়ান্নব্বৈ চনৰ পৰাই মাজুলীক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ ঘোষণাৰ বাবে চলি আহিছে প্ৰচেষ্টা জমা দিয়া হৈছে দোচিয়াৰ মাজুলীক প্ৰথমেই বিশ্বৰ বৃহত্তম নদীদ্বীপৰ পিছত মহাপুৰুষ দুজনাৰ সৃষ্টিৰাজি আৰু সংস্কৃতিক লৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতিৰ বাবে ইউনেস্কো দোচিয়াৰ জমা দিয়া হৈছিল যদিও বৰ্তমানলৈকে মাজুলী বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ পৰা বঞ্চিত হৈ আছে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিলে এইটো আমাৰ কাৰণে ভাল খবৰে বিশ্ব ঐতিহ্য ক্ষেত্ৰ যে স্বীকৃতি পাব সেইটো আমি পত্ৰই গৈছোঁ গতিকে ইয়াৰ বাবে আচলতে আজি দীৰ্ঘদিন ধৰি মাজুলীয়ে ঐতিহ্য ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি পাব লাগে বুলি যি কাম কাজ আগবঢ়াই গৈ আছিলে সেই মাজে মাজে থমকি ৰয় বিভিন্ন কাৰণত হয়তো কোনোবা সময়ত চৰকাৰৰ উপযুক্ত পৃষ্ঠপোষকতা বা কিম্বা কোনোবা কোনোবা সময়ত আমাৰ মাজুলীবাসী আমাৰ আমাৰ মাজুলীৰ সৰ্বসাধাৰণ বা আমাৰ মাজুলীৰ নেতৃস্থানীয় লোকসকলে যিসময়ে যেনেধৰণে ইয়াত নিজৰ দায়িত্বৰ কৰ্তব্য পালন কৰিব লাগে সেইখিনি নকৰাৰ কাৰণে হয়তো আমি বিভিন্ন সময়ত বঞ্চিত হৈ আহিছোঁ এতিয়া চৰাইদেউ পোৱাৰ লগে লগে আমি উৎসাহিত হৈছোঁ আৰু আমি এইটো আহ্বান কৰোঁ যে অসম চৰকাৰ তথা ভাৰত চৰকাৰে এই বিষয়ত আকৌ পুনৰ গুৰুত্ব দিয়ক আৰু মাজুলীবাসীয়ে একত্ৰিতভাৱে যে এই মাজুলীয়ে যাতে বিশ্ব ঐতিহ্য ক্ষেত্ৰত লাভ কৰিব পাৰে তাৰ কৰণীয়খিনি আমি কৰিব লাগে বৰ্তমান সুস্থিৰ জুবিন গাৰ্গৰ স্বাস্থ্যৰ অৱস্থা নিয়মিতভাৱে ঔষধ নোখোৱাৰ বাবেই পুনৰ জুবিন অসুস্থ হৈ পৰিছিল পৰীক্ষা নিৰীক্ষাৰ অন্তত এই মন্তব্য নিম কেয়াৰ হস্পিতালৰ স্বত্বাধিকাৰী ডাঃ হিতেশ বৰুৱাৰ অৱশ্যে পৰীক্ষা নিৰীক্ষাৰ বাবে আজি হস্পিতালতে ৰখা হ'ব জুবিনক জুবিনৰ স্বাস্থ্যক লৈ উদ্বিগ্ন হোৱাৰ কোনো কাৰণ নাই বুলি মন্তব্য কৰিছে হিতেশ বৰুৱাই কথা মোৰ লগ ভালদৰে কথা পাতিছে গৰীমাও আছে তেওঁৰ লগত একেলগে ৰাতিপুৱা নটামান বজাত হঠাৎ তেওঁ অলপমান চিজাৰ নিচিনা হৈছিলে সেইটো তেওঁৰ আগতো হৈছিলে বেলেগ একো নাই ইমান চিন্তা কৰিবলগীয়া একো নাই মাত্ৰ দুদিন যিটো মেডিচিন খাই থাকিব লাগে সেই মেডিচিনটোৰ মাজতে দুদিনৰ কাৰণে গেপ হৈছিলে আৰু সেই গেপটো হোৱাৰ কাৰণে ষ্টুডেণ্ট আহিছে চিন্তা কৰিবলগীয়া নাই সেইটো আকৌ কণ্টিনিউ কৰি থাকিলে আকৌ ভালে থাকিলে আচলতে তেওঁৰ মেডিচিনটো কেতিয়াবা নিজে ৰেগুলাৰ খাব লাগে যে সেইটো লগত কোনোবাজনে সদায় ৰিমাইণ্ড এটা কৰি থাকিলে ভাল হয় গতিকে কেতিয়াবা তেওঁ পাহৰে গতিকে স্বাভাৱিক সকলোৱে পাহৰে গতিকে সেই ক্ষেত্ৰত মানে কি হ'ল মাত্ৰ দুদিনৰ কাৰণে তেওঁৰ মেডিচিন যিটো মেডিচিন কণ্টিনিউ খাই থাকিব লাগে সেই কণ্টিনিউ খাই থাকিব লাগে মেডিচিনটো পোৱা নাছিল কাৰণে হঠাৎ চিজাৰটো আছিল আজি থাকিব আজি থাকোঁ আমি গোটেইখিনি পৰীক্ষা নিৰীক্ষা কৰিম গোটেইখিনি টেষ্ট কৰা হৈছে তেওঁ কেজৰ পৰীক্ষা কৰা হৈছে প্লাছ বাকী যিখিনি আনুসংগিক যিখিনি টেষ্ট আছে সেইখিনি কৰা হৈছে আমাৰ নিউয়ৰ্ক ছুপাৰ স্পেচিয়েলিষ্ট গোটেইখিনি ডক্টৰ এটা টিভে চাই আছে তেওঁ আৰু তেওঁ গোটেইখিনি তদাৰক কৰি থকা হৈছে যিহেতু আহিছে হস্পিটেললৈকে আমি গোটেইখিনি এটা মাষ্টাৰ চেকআপ কৰিম বুলি ভাবিছোঁ জুবিন দা সুস্থতাগটো আমি সকলো অসমবাসীয়ে ভাৰতবাসীয়ে বিচাৰোঁ আৰু জুবিন দাই যিখিনি তাৰ যিখিনি নীতি নিয়মেৰে চলে একচুৱেলি আৰু অকণমান সাৱধানতা অৱলম্বন কৰিব লাগিবহি আৰু নিয়মমতে চলিব লাগিব খোৱা বোৱা খোৱা আচলতে ঠান দাঙিলি কৰিব লাগিব তাৰ কাৰণে আমি সদায় কওঁ আৰু কামৰ ব্যস্ততাত এইবোৰ হৈ যায় আচলতে কিন্তু তথাপিও তাৰ শৰীৰটো প্ৰথম শৰীৰটো থাকিলেহে কাম তো শৰীৰটো জুবিন দাৰ ভালে থাকিলে আমি আৰু ধুনীয়া ধুনীয়া কাম জুবিনদাৰ পৰা আশা কৰিম মই এতিয়া আধা ঘণ্টা জুবিন গাৰ্গৰ লগত কথা পাতি আহিছোঁ আমি এটা খুব হাস্যমুৰ পৰিৱেশত এইমাত্ৰ কটালোঁ আধা ঘণ্টাত আমি সেই তাহানিৰ আমাৰ স্কুল কলেজীয়া দিনৰ কথাৰ পৰা চিনেমা ইত্যাদি কথাবিলাকে পাতিলোঁ এটা সুন্দৰ হেৰি তেওঁক মোৰ যেতিয়া আধা ঘণ্টা কথা পাতিছোঁ সম্পূৰ্ণ সুস্থ অৱস্থাত দেখিছোঁ এতিয়া দুই তিনিদিনমান জিৰণিলৈ বা এদিন জিৰণিলৈ তেওঁ হয়তো যাবগৈ আৰু সম্পূৰ্ণ সুস্থ আপোনালোকে জানে যে অত্যধিক পৰিশ্ৰম অত্যধিক পৰিশ্ৰম আৰু তেওঁ ওঠৰ ঊনৈছ ঘণ্টা পৰ্যন্ত কাম কৰে ৰাতি ৰাতি মিউজিকৰ কাম কৰে ইত্যাদিৰ উপৰিও মোৰ অনুমান কথা পাতি গৰিমাৰ লগত দুদিনৰ লগত গম গম পালোঁ তেওঁৰ মানে মনটো ৰমেন বৰুৱাদেৱ নিৰুষ্ট হোৱা দিনৰ পৰা খুব মনটো বেয়া গতিকে এইবিলাক সালমিহুন বিষয়ে আচলতে ডক্টৰে ক'ব চিকিৎসাৰ দৃষ্টিকোণৰ পৰা মই কোৱাটো অনুচিত কিন্তু মই ভাবোঁ যে অত্যধিক পৰিশ্ৰম টোপনি ক্ষতি মনটো অলপ বেয়াও লাগি আছে তেওঁ ইত্যাদি হোৱাৰ কাৰণে বা অন্যান্য কিছু চিকিৎসাজনিত কাৰণৰ বাবে তেওঁ আজি পুৱা ন বাজি দহ মিনিটত হঠাৎ আংশিকভাৱে তেওঁ চিজাৰ হোৱা বুলি কৈছে ডক্টৰে আৰু তাৰপিছত বিছ মিনিটৰ পিছতে হস্পিটেল লৈ আহিছে এতিয়া সম্পূৰ্ণ আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি উজলিছে অসম সন্তান ৰিয়ান পৰাগ বেটিঙেৰে নহয় এইবাৰ বলিঙেৰে সমালোচকক যোগ্য প্ৰত্যুত্তৰ দিছে ৰিয়ান পৰাকে জিম্বাবুৱেৰ বিৰুদ্ধে বিশেষ প্ৰদৰ্শন কৰিব নোৱাৰা ৰিয়ানৰ শ্ৰীলংকাৰ বিৰুদ্ধে নচলিল বেট কিন্তু শ্ৰীলংকাৰ বিৰুদ্ধে বলিঙেৰে চমক দিলে অসম সন্তানগৰাকীয়ে মাত্ৰ আঠটা বলত পাঁচ ৰান দি তিনিটাকো উইকেট দখল কৰিলে ৰিয়ানে ৰিয়ানৰ হাতত ক্লিন ব'ল্ড শ্ৰীলংকাৰ তিনি বেটছমেন ৰিয়ানৰ হাতত ক্লিন বোল্ট কামিন্দু মেণ্ডিছ মহিষ থিকচানা আৰু দিলচান মধুশংকা অন্তিম অভাৰত ৰিয়ানে বেক টু বেক দুটা উইকেট দখল কৰাৰ পিছতেই ঊনৈছ দশমিক দুই অভাৰতে এশ সত্তৰ ৰাণত অল আউট হয় ছিংঘল বাহিনী শ্ৰীলংকাৰ বিৰুদ্ধে তিয়াল্লিছ ৰাণত জয়লাভ কৰি তিনিদিনীয়া টি টুৱেণ্টি শৃংখলাত এক শূন্যৰ ব্যৱধানত অগ্ৰগতি লাভ কৰে ভাৰতে ইফালে খেলৰ পূৰ্বৰে পূৰ্বৰ দৰে পিছতো ৰিয়ান পৰাগ উচ্চ প্ৰশংসা অধিনায়ক সূৰ্য কুমাৰ যাদৱৰ ৰিয়ানক পূৰ্বেও বেটিং দিয়া বুলি মন্তব্য কৰে সূৰ্য কুমাৰ যাদৱে ৰিয়ানৰ এক্স ফেক্টৰ আছে বুলি মন্তব্য কৰা অধিনায়ক সূৰ্য কুমাৰে প্ৰশংসা কৰিলে ৰিয়ানৰ শেহতীয়া আই পি এল আৰু ঘৰুৱা ক্ৰিকেটৰ প্ৰদৰ্শনক আনহাতে আজি অনুষ্ঠিত হ'বলগীয়া দ্বিতীয়খন টি টুৱেণ্টিৰ মূল একাদশত ৰিয়ান পৰাগে স্থান লাভ কৰাৰো পূৰ্ণ সম্ভাৱনা আছে আৰু শ্ৰীলংকাৰ বিৰুদ্ধে ৰিয়ানৰ চমকপ্ৰদৰ প্ৰদৰ্শনৰ পিছতে ৰিয়ানৰ প্ৰশংসাত পঞ্চমূল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা টুইটযোগে ৰিয়ানক শুভেচ্ছা জ্ঞাপন কৰিলে ডঃ হিমন্ত বিশ্ব শৰ্মাই সেইটো ক্ৰিকেটত এইটো বস্তু চলে কাৰণ এটা বস্তু কি হয় এতিয়া ছিনিয়ৰ ইণ্ডিয়া মেইন টিম হয় গোটেইকেইটাই চব দিগজ দিগজে প্লেয়াৰ হয় তাতে কোনো বেছি একো মানে ফিক্স নাথাকে যিহেতু আৰু প্লাছ য়াংষ্টাৰ এজন যেতিয়া যাব মিডিলৰ এটা যেতিয়া য়ংষ্টাৰজন যেতিয়া যাব তেওঁৰ কাৰণে অকণমান টাফ হয় সেইটো ছিটুৱেশ্যন আৰু এনেকুৱা ধৰণৰ চিটুৱেশ্যন চিটুৱেশ্যনৰ পৰাই ওলাব লাগিব হয় যিকোনো প্লেয়াৰ এটা আজি ৰিয়ানাও আজি যিটো জেগাত চান্স পাইছে বাৰু বহুত কম অভাৰ পালে বা হেৰি পালে তাতো ধৰক আজি থাৰ্টি ফৰ্টি এটা বা টুৱেণ্টি থাৰ্টি এটা মাৰিলেও এটলিষ্ট হয় কৰিব পৰা ছিটুৱেশ্যন এটা আছিলে পোন্ধৰ বিছ পঁচিছ এটা সেইখিনি কৰিব নোৱাৰিলে কাৰণ সেইটো ছিটুৱেশ্যন ডিমাণ্ড কৰা নাই যে নিজৰ কাৰণে খেলাটো এইটো টিমৰ কাৰণে খেলিব লাগিব সেনেকুৱা চিটুৱেশ্যন আহিব আৰু হয়তো কেতিয়াবা অপৰ্চুনিটি পাব ওপৰত ওপৰত পোৱাৰ লগে লগে সেই দিনটো আমি এভেইল কৰিব লাগিব এভেইল কৰি নিজকে এষ্টাব্লিছ কৰিব লাগিব অভাৰ বুলি নহয় যেতিয়া ৰাইটি বেটছমেন যেতিয়া আউট হ'ল লেফটটি যেতিয়া ব'থ চাইড যেতিয়া আহিলে মই তেতিয়া এক্সপেক্ট এটা কৰি আছিলোঁ কাৰণ ৰিয়ান আনিব বুলি পেলাই কিন্তু সেইখিনি সময়ত নানিলে সেইটো এইটো থৰ্ট প্ৰচেছ এটা সূৰ্য কুমাৰৰ কেপ্টেনৰ সেইটো ডিচিশ্যন এটা আৰু সেইটো ছাকচেছো হৈছে যেতিয়া ক'বলগীয়া একো নাথাকে কিন্তু মই এক্সপেক্ট কৰি আছিলোঁ যেতিয়া লেফটআআ বেটছমেন যেতিয়া দুজন আহিব কাৰণ সি অস্পিনো কৰে দুটাই সি গ্ৰেয়েচন কৰে এতিয়া সেইখিনি সময়ত ময়ো এক্সপেক্ট কৰিছিলোঁ যে আহিব লাগে লেফ্টি বেচমান অহাৰ লগে লগে সেইখিনি সময়ত আনিলে তাৰপিছত যেতিয়া আকৌ চিটুৱেশ্যনটো অলপ ট্ৰাঞ্চ হ'ল তাৰপিছত আনিলে তাক এনেই হওক য'তেই হওক যেনেকৈ হওক কৰিবতো লাগিব কৰি পেলাই সেই যিখিনি কৰিব চেষ্টা কৰিছে এতিয়ালৈকেতো ভালেই লাগি আছে পেৰিছ অলিম্পিকত ভাৰতৰ পদক লাভ ভাৰতৰ হ'ল শ্বুটাৰ মানু ভাখেৰ প্ৰথমটো পদক লাভ মহিলাৰ দহ মিটাৰ এয়াৰ পিষ্টলত ব্ৰঞ্জৰ পদ লাভ কৰে মানুৱে বিয়লি পাঁচ বাজি পঞ্চল্লিছ মিনিটত মহিলা আৰ্চাৰী দলৰ কোৱাৰ্টাৰ ফাইনেল তিনিটা চৰ্দ পদকেৰে তালিকাৰ শীৰ্ষত আছে অষ্ট্ৰেলিয়া মূল্য বৃদ্ধি জুড়লার রাজ্যবাসীর মূরত পুনের আম ঠাগুন র্য দ্বিতীয় দুটকারপর চারি টাকালো বৃদ্ধি পালে প্রতি লিটার পেকেট গাখীর দাম পুরভীর দুটকা বৃদ্ধি করার পিছতে প্রতি লিটার পেকেট গাখির চারি টাকা বৃদ্ধি সীতা এক আগস্টর কার্যকরী হবো সীতা জখলার গাখিরর নতুন ডি আজি দেওবাৰে অসমৰ পৰা শ্বিলং অভিমুখে যাত্ৰা বাতিল প্ৰায়সংখ্যক টেক্সি চালকৰ পূৰ্বতকৈ যথেষ্ট হ্ৰাস শ্বিলং চেনা পুঞ্জী অভিমুখী পৰ্যটকৰ সংখ্যা আজিও প্ৰায় পঞ্চাছ শতাংশ হোটেলৰ বুকিং বাতিল খাচী টেক্সি সন্থা আৰু অসম টেক্সি চালকৰ সংঘাতত মেঘালয় পৰ্যটন উদ্যোগত বিপদ ঘণ্টা বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে ৰাজ্যত এতিয়া আৰম্ভ মৈদাম ৰাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত কেৱল বিজেপিয়ে নহয় কংগ্ৰেছৰো অৰিহণা আছে বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ কিছু ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী মোদীৰ মন কী বাতত চলাই দিওঁ মৈদামৰ বিষয়াই উল্লেখ মন কী বাতত আহোমৰ ৰাজত্ব বীৰত্বৰ কথা বিশ্লেষণ প্ৰধানমন্ত্ৰী মোদীৰ মেডাম মেফিৰ পূৰ্বপুৰুষক উপাসনা কৰা সন্দৰ্ভতো মন কী বাতত উল্লেখ বৰ্তমান সুস্থিৰ জুবিন গাৰ্গৰ স্বাস্থ্যৰ অৱস্থা জুবিনৰ স্বাস্থ্যক লৈ চিন্তা কৰিবলগীয়া নাই অৱশ্যে পৰীক্ষা নিৰীক্ষাৰ বাবে আজি হস্পিতালতে ৰখা হ'ব জুবিনক জুবিনৰ স্বাস্থ্য সন্দৰ্ভত মন্তব্য চিকিৎসক হিতেশ বৰুৱাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰৱৰ্তী উপাচাৰ্য ডঃ ননিকোপাল মহন্ত ডঃ মহন্তৰ নৱ নিযুক্তিৰ ৰাজ্যপালৰ অনুমোদন ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগৰ উপদেষ্টা হিচাপে আছিল ননিকোপাল মহন্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিভাগৰ মুৰববী আছিল ডঃ মহন্তবাদত হাত উজা নিদিয়াৰ বাবে সুফল পালে পুৰণি বিজেপি নেতা তথা প্ৰাক্তন সাংসদ ৰমেন ডেকাই ছত্তিশগড়ৰ ৰাজ্যপালৰ দায়িত্ব দিলে ৰমেন ডেকাক লক্ষ্মণ প্ৰসাদ আচাৰ্যক অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি গোলাপচন্দ কাটাৰীয়াক পাঞ্জাৱৰ ৰাজ্যপালৰ দায়িত্ব দিল্লীত অসমৰ যুৱতীৰ নিঃশংসভাৱে হত্যা স্নেহা নাথ নামৰ একৈছ বছৰৰ যুৱতীক চুৰিৰে হানি খুচি হত্যা ৰাজ নামৰ যুৱকজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ প্ৰেমৰ বাবে হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ দুয়োৰে মাজত হোৱা বাক বিতণ্ডাৰ পিছতে যুৱতীগৰাকীক হত্যা হেডলাইনছ আগবঢ়াইছে বাঢ়িব অসম ছাব্বিছৰ নিৰ্বাচনৰ পূৰ্বে ৰাইজৰ দল আৰু বীৰ লাচিত সেনাৰ মাজত সংঘাত পঁচিছত ৰাজনৈতিক দল হিচাপে আত্মপ্ৰকাশৰ ইংগিত শৃংখলিহাৰ বীৰ লাচিত সেনাৰ যোগদান কাৰ্যসূচীত ঘোষণা শৃংখল চলিহাৰ যোগদান কাৰ্যসূচীত ৰাইজৰ দলক তীৱ কটাক্ষ কৰিলে শৃংখল চলিহাই অখিল গগৈক লৈও সৰব হৈ পৰিল বীৰ লাচিত সেনাৰ নেতাগৰাকী নিৰ্বাচনত লাচিত সেনাই কৰা সহায়ক অখিল গগৈয়ে নটছাট কৰাৰ অভিযোগ উঠিছে মই এদিন কমিউনিষ্ট এদিন জাতীয়তাবাদী নহয় বুলিও কটাক্ষ কৰিলে শৃংখল চলিহাই অখিল গগৈয়ে দুহেজাৰ একৈছৰ পৰা আজিলৈকে এটা কথা স্বীকাৰ নকৰিলে যে বিল লাচিত সেনাই অখিল গগৈক জিকাইছিলে অখিল গগৈক মই এতিয়া লগ পাইছিলোঁ তেখেতে ক'লে তেওঁৰ পদাতি সৈন্য আছে তেওঁ খুব পপুলাৰ মানুহ সেইকাৰণেহে শিৱসাগৰত জিকিলে তহঁতৰ কোনো ভূমিকা নাই বুলি ক'লে মোক গুৱাহাটীত ক'লে এতিয়া তাৰপৰা আমি একো নাই কথাবিলাক এতিয়া কথাটো হৈছে বিল লাচিত সেনাৰ লগত এতিয়া সংঘাত কৰিব লাগিছে ৰাইজৰ দলে সংঘাতটো আমাৰ হ'ব লাগিছিলে বিজেপিৰ লগত আমাৰ সংঘাতটো হৈছে ৰাইজৰ দলৰ লগত কালি অখিল গগৈ পিয়ে আমাৰ ল'ৰা গাড়ী ৰখাই পেলাই তাৰ ঘৰ নাহৰকটীয়াত সি শিৱসাগৰ টাউনত আহি পেলাই গাড়ী ৰখাই সি কৈছে তাক ক্ষমা নোখোজালৈকে গাড়ী যাব নোৱাৰে এতিয়া আমাৰ সৈনিকক কোনোবাই প্ৰহাৰ কৰিবলৈ আহিব আমি বহি থাকিম এইটো বস্তু নহ'ব নহয় মই এতিয়া নেতৃত্বত আছোঁ মই মোৰ সৈনিকক মাৰ খাব দিব নোৱাৰোঁ মই মোৰ সৈনিকক মাৰ খাব দিব নোৱাৰোঁ আৰু ৰাইজৰ দলৰ সদস্য আছে আমাৰ সেনা আছে আমাৰ সৈনিক হয় আমাৰ আমাৰ সদস্য নাইতো আমি সৈনিক হয় আৰু মই মোৰ সৈনিকক মাৰ খাব দিব নোৱাৰোঁ কথাটো স্পষ্ট আৰু যদি যুদ্ধ হয় আৰু কথাবিলাক কি খালি পিছফলাবা হ'ব নালাগে যদি লাগিম বুলি কৈছে লগালগ কওক প্ৰেছত কওক সীতা জখলাৰ উৎপাদিত গাখীৰৰো পুৰবীৰ দুটকা বঢ়োৱাৰ পিছতে চাৰি টকাকৈ বৰ্তমান সীতা জখলাৰ গাখীৰৰ দাম বৃদ্ধি কৰা হৈছে এক আগষ্টৰ পৰা কাৰ্যকৰী হব গাখীৰৰ এই নতুন নিৰিখ সীতা জখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অধ্যক্ষ ৰঞ্জীৱ শৰ্মাই এই কথা অৱগত কৰিছে বৃদ্ধি পাইছে পশু খাদ্যৰ লগতে আনুষাংগিক খৰচ গোপালক গাখীৰৰ উৎপাদিত মূল্য প্ৰদানৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি তেওঁ উল্লেখ কৰিছে বৃদ্ধি পাব প্ৰথমে গ্ৰাহকসকলক ক্ষমা বিচাৰিছো আমি নিৰূপায়েৰে কৈছো আৰু আমি এইখিনিও ক'ব লাগিব যে আমাৰ মূল উদ্দেশ্যটো কৃষকৰ উন্নয়ন আৰু কৃষকৰ ক্ষেত্ৰত আমি কৃষকক কিমান দাম দিছোঁ সেইটোৱে মূল কথা মূল বিষয় সীতাজত আমি আজিৰ তাৰিখত ভাৰতৰ বিষয়ত গোটেই ভাৰতবৰ্ষৰ ভিতৰত অৰ্গেনাইজ ছেক্টৰত আমি গাখীৰৰ দাম পঁচপন্ন টকা প্ৰতি লিটাৰত আমি কৃষকক দিছোঁ গতিকে পঁচপন্ন টকা কৃষকক দিয়াৰ পিছত প্ৰায় ওঠৰৰ পৰা বিছ টকা আমাৰ বাগতীয় বেলেগ খৰচখিনি আছে গতিকে সেইখিনি হিচাপ কৰিব গ'লে প্ৰায় বাসত্তৰ পৰা তেসত্তৰ টকা হয় আমি যিহেতু মূল্য সংবৰ্ধনো আছে আমাৰ সেইকাৰণে আমি গাখীৰৰ দাম আমি আমাৰ ফালৰ পৰা ইতিমধ্যে দুটকা আমি

শইকীয়া হয় নুমলীগড়ত শোধনাগাৰৰ নগৰা অঞ্চলত এটা বন্য শাস্তি মৃত্যু হৈছিল আৰু সেই হোৱা বন্য হস্তিটো নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলৰ একাংশ বিষয়াই গোপনে নিমখ দি সমাধিষ্ট কৰাৰ যি পৰিকল্পনা কৰিছিলে সেই ঘটনা পোহৰলৈ অহাৰ পিছতেই গোলাঘাট জিলা বন বিভাগে সমগ্ৰ ঘটনা পোহৰলৈ আনিছিল আৰু তাৰপিছতে গোলাঘাট জিলা বন বিভাগে সমগ্ৰ ঘটনাৰ ওপৰত এক গোচৰ ৰুজু কৰি তদন্তলৈ আনে আৰু তাৰপিছতে দেখা পোৱা গৈছিলে নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলৰ দুগৰাকীকৈ বিষয়া বেদাংক কাশ্যপুৰফে উজ্জ্বল নয়ন সন্দিকৈ বুলি দুগৰাকী বিষয়াক ইতিমধ্যে গোলাঘাট জিলা বন বিভাগে গ্ৰেপ্তাৰ কৰিছে আৰু তাৰপিছতে দেখা পোৱা গৈছে সমগ্ৰ ঘটনা জুৰি নুমলীগড় শোধনাগাৰত চাঞ্চল্যই বিৰাজ কৰে আৰু এতিয়াও গোলাঘাট জিলাৰ যি বন বিভাগ বন বিভাগৰ নেতৃত্বত যি শ্বৰিফুল ৰহমানৰ নেতৃত্বত যি তদন্ত তদন্তক অব্যাহত ৰাখিছিল আৰু বৰ্তমানো দেখা পোৱা গৈছে সমগ্ৰ তদন্ত বন বিভাগে জোৰদাৰকৈ ৰাখিছে বুলি ক'ব লাগিব কাৰণ দিনে নিশাই বন বিভাগৰ লোকসকল আচলতে সমগ্ৰ ঘটনাৰ তদন্তত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত তদন্তকাৰী বিষয়া শ্বৰিফুল ৰহমান মোৰ লগত আছে মই পোনে পোনে তেওঁৰ পৰাই সমগ্ৰ ঘটনাৰ বিষয়ে জানিব বিচাৰিম আপুনি যিহেতু সমগ্ৰ ঘটনাটো তদন্ত অব্যাহত ৰাখিছে ইতিমধ্যে দুজনকৈ লোকক কৰায়ত্ব কৰিছে বিষয়ে কি ক'ব সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত নহয় এতিয়া তদন্ত চলি আছে আৰু বাকীখিনি আপোনালোকে পৰৱৰ্তী সময়ত জানিব পাৰিব এইটো অঁ কেইজনক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিলে এতিয়ালৈকে দুজন আপোনালোকে জানেই আৰু কিছু লোক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে নেকি এতিয়া কথাটো ঠিক কৈ দিয়া যিহেতু ইনভেষ্টিগেশ্যন চলি আছে কোনো কথাই আমি তেনেকৈ ক'ব নোৱাৰোঁ কিন্তু যদি ইয়াৰ লগত যদি আৰু কোনোবা জড়িত হৈছে ডেফিনেটলি লফুল একচন হ'বই তেওঁলোকে ষ্টেপ আৰু এতিয়া দেখা পোৱা গৈছে দিনে নিশাই আপোনালোকে আচলতে সমগ্ৰ অঞ্চলটোত সমগ্ৰ ঘটনাক লৈ তদন্ত অব্যাহত ৰাখিছে যিহেতু এতিয়াও দেখা পোৱা গৈছে আপুনি তদন্তৰ খাতিয়তে আহি ইয়াত উপস্থিত হৈছে কি ক'ব সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত কি ক'ব আচলতে নহয় ঠিকে আছে ইনভেষ্টিগেশ্যনটোৰ কাৰণে কথাটো হ'ল মানে যিটো অফেঞ্চ হৈছে ইয়াতে আপোনাৰ যদি কোনোবা তেনেকৈ আমি কিবা থাকি গৈছে তাৰ সেইকাৰণে আমি আচলতে কৰি আছোঁ আৰু কথাটো এই মুহূৰ্তত এজন অফিচাৰৰ নাম আহিছে মোজামিল হুছেইন বুলি এজন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ কথা আহিছে সমাগত কি ক'ব এতিয়া আমি সেইটো সেইকাৰণে কৈছোঁ আপোনাক যে আমি চাইছোঁ যদি তেওঁ তদন্তটো হৈ লওক নেকি তাৰপিছত আপোনালোকৰ কথাখিনি ক্লিয়াৰলি ক'ম আৰু এতিয়া এতিয়া কিমান দূৰ আগবাঢ়িছে আপোনালোকৰ ঠিক আছে ঠিক আছে দহ দিন হ'ল বাৰু কিন্তু আমি ইনভেষ্টিগেশ্যনটো ইমান চিম্পুল প্ৰচেছ নহয় ইনভেষ্টিগেশ্যন চলি আছে নেক্সট লেভেলত ইয়াৰ লগত যোনজনে জড়িত আছে ডেফিনেটলি আমি চাই আছোঁ আমি যিখিনি আপোনাৰ ৱাইল্ড লাইড প্ৰটেকশ্যন এক্টটো ৱাইল্ড যোনজনে কৰিছে তাত আমি আছে লফল একচন হ'ব যিহেতু দেখা পোৱা গৈছে দাল্হিৰ পৰা এগৰাকী বিষয়া ইতিমধ্যে এই স্থানত আহি তদন্ত অব্যাহত ৰাখিছে কি ক'ব তেখেতে কি দেখিলে বা আপুনি নিজে এজন তদন্তকাৰী বিষয়া হিচাপে কি গম পায় তেখেতৰ যিখিনি কৰিবলগা আছে সেইটো তেখেতে জানে এজ এ তদন্তকাৰী বিষয়া হিচাপে মই যিমানখিনি মোৰ পৰা তেওঁ বিচাৰিছে সেইখিনি তেওঁ চাইছে আৰু তেওঁখিনি আপোনালোকে নেক্সট লেভেলত গম পাব যে কি পালে কি নাপালে কিন্তু সাধ্যতে যিহেতু কেছটো চলি আছে তো এইখিনি সময়ত আপোনাৰ ইনভেষ্টিগেশ্যনটো চলি থকাৰ সময়ত মানে আচলতে আমি কিছু কথা আপোনালোকৰ আগত কোৱা তাৰ গতিকে গম পাব গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে চমুকৈ নহয় নহয় অলপ কৈছোঁ নহয় যদি এইটো অফেঞ্চৰ লগত যদি কোনোবা তেনেকুৱা মানুহ জড়িত হৈ আছে আমি প্ৰপাৰ্লি যদি আমি গম পাওঁ যেনেকুৱা আছে তেতিয়াহ'লে একচন তেওঁৰ এগেঞ্চ হ'ব কোনো কথা নাই এইটো বিয়লি সবাৰ সময় হৈছে এটি বিৰতে এইটো মাইথান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে মাইথান ষ্টিল